মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশজুৰি তলাবন্ধ ঘোষণাৰ পিছতে সমগ্ৰ দেশবাসীৰ লগতে বিশেষকৈ দৰিদ্ৰ আৰু দিন হাজিৰা কৰি খাটি খোৱা মানুহৰ কোটৌলগা অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি এই লোকসকলৰ কিছু পৰিমাণে সকাহ দিবলৈ পদ্মবিলস্থিত চি এন আই গীৰ্জা কমিটিৰ সহযোগত স্থানীয় চৰকাৰী কৰ্মচাৰীৰ প্ৰশংসনীয় পদক্ষেপ। চি এন আই গীৰ্জা কমিটিৰ উদ্যোগত আজি স্থানীয় বিভিন্ন পৰ্যায় তথা বিভাগৰ একাংশ চৰকাৰী কৰ্মচাৰীৰ আৰ্থিক বৰঙণিৰে অঞ্চলটোৰ প্ৰায় 100 শতাধিক দৰিদ্ৰ পৰিয়ালৰ লোকক সামাজিক দূৰত্ব বজাই ৰাখি খাদ্য তথা নিত্য প্ৰয়োজনীয় সামগ্ৰী বিতৰণ কৰা হয়। ইয়াত আমাৰ গোসাইগাঁও চি এন আই চাৰ্চৰ তৰফৰ পৰা বিভিন্ন ডিপাৰ্টমেণ্টত কাম কৰি থকা আমাৰ চাকৰিয়াল একেসকলে এক গোট হৈ পইচা কালেকশ্যন কৰি আজি এই আমাৰ ছেণ্ট জন ইংলিছ মিডিয়াম স্কুলৰ প্ৰাংগণত দৰিদ্ৰ শ্ৰেণীক অলপ সহায় আগবঢ়াইছে। ঠিক তেনেকৈ চাউল দাইল নিমখ কাউৰ আৰু খোৱা তেল এই চাৰিটা আইটেম আজি দিয়া হৈছে আৰু এইটো চলি আছে। আৰু আমাৰ এই অভিযানটো যিটো খাদ্য সামগ্ৰী বিতৰণ এইটো আমাৰ গোসাইগাঁও চাব ডিভিজনৰ মাননীয় অ'চি ছাৰ একেতে এইটো উদ্বোধন কৰি একে দিছে। মই এইটোৱে ক'ব বিচাৰিছোঁ যাতে ঘৰতে থাকে এই লকডাউন টাইমত আৰু সুৰক্ষা থাকে।